গুড মৰ্ণিং এভৰিওৱান। আমি এটমিক ফিজিক্স পঢ়ি আছিলোঁ আৰু আমি লাষ্ট ক্লাছত বৰ এটমিক মেটেৰিয়েল মানে যিটো আমাৰ ফাৰ্ষ্ট টপিক আছে সেইটো ষ্টাৰ্ট কৰিছিলোঁ। আৰু আমি বৰ এটমিক মডেলৰ আগত আমি হিষ্ট্ৰীটো মানে অলপ লাষ্ট ক্লাছত আমি ডিছকাছ কৰিছিলোঁ, এনেকৈ এটমিক মডেলবোৰ মানে কেনেকৈ কি কি এটমিক মডেল আছিলে এনেকৈ আৰু কেনেকৈ মানে ষ্টেপ বাই ষ্টেপ সেইবোৰ মানে ডেভেলপ হৈছিল। আমি প্ৰথম ডেল্টন মডেল পঢ়িছিলোঁ, ডেন থমছনৰ প্লাম পডিং মডেল পঢ়িছিলোঁ, তাৰপিছত ৰাদাৰফোৰ্ডৰ নিউক্লিয়াৰ মডেল পঢ়িছিলোঁ, তাৰপিছত আমি বৰ এটমিক মডেল পাইছিলোঁগৈ। চ' বৰ এটমিক মডেল তোমালোকে, মই তোমালোকক আগতেও কৈছোঁ, বৰ এটমিক মডেলটো হ'ল এটা কোৱাণ্টাম মডেল, ঠিক আছে? তো কোৱাণ্টাম মডেল যিহেতু তোমালোকে কোৱাণ্টাম মানে কিছুমান কনচেপ্ট তোমালোকৰ দৰকাৰ হ'ব, তোমালোকে অলৰেডি কোৱাণ্টাম মেকানিক্স মানে পঢ়িছা এখন পেপাৰ, চ' কোৱাণ্টাম মেকানিক্সৰ যিবোৰ মানে চিম্পল কনচেপ্ট সেইখিনি মানে বৰ এটমিক মডেলত মানে মানে ইউজ হ'ব। চ' তাৰ কাৰণে তোমালোকে দুটামান মানে টাৰ্মছ, বিশেষকৈ দুটামান কোৱাণ্টাম মেকানিক্সৰ টাৰ্ম মানে অলপ জানিব লাগিব। তো কোৱাণ্টাইজেশ্যন, ঠিক আছে, কোৱাণ্টাইজেশ্যন মানেনো কি তোমালোকে জানিব লাগিব বিশেষকৈ। মানে কোৱাণ্টাইজেশ্যন ৱৰ্ডটো ৱৰ্ডটো তোমালোকে মানে বৰ এটমিক মডেল পঢ়োঁতে পায়ে যাবা সেইখিনি। এতিয়া কথাটো হ'ল কোৱাণ্টাইজেশ্যন তোমালোকে অলৰেডি মানে লাষ্ট মানে যিখন পেপাৰ পঢ়িছিলা কোৱাণ্টাম মেকানিক্সৰ, তাত অলৰেডি কোৱাণ্টাইজেশ্যন অৰ্থাৎ ডিস্ক্ৰিটাইজেশ্যন এনেকুৱা কিছুমান ৱৰ্ড পাইছিলা। ডিস্ক্ৰিটাইজেশ্যন ডিস্ক্ৰিটাইজেশ্যন আৰু কোৱাণ্টাইজেশ্যন একেটাই, তোমালোকৰ কোনো ডিফাৰেঞ্চ নাই। তোমালোকক মই কোৱাণ্টাইজেশ্যন এনেই মানে কেনেকুৱানো হয় মই সেইটো জাষ্ট মই তোমালোকক দেখুৱাই দিম। প্ৰথমতে মই ক্লাছিকেল মেকানিক্সত মানে কেনেকৈ কোৱাণ্টাইজেশ্যনৰ মানে মিনিংটো কি কেনেকৈ মই সেইটো দেখুৱাম। তাৰপিছত মই মেটাৰ ৱেভ মানে কোৱাণ্টাম মেকানিক্সৰ মেটাৰ ৱেভৰ কাৰণে মই মানে সেই কোৱাণ্টাইজেশ্যন ৱৰ্ডটো পাৰ্টিকুলাৰলি কোৱাণ্টাইজেশ্যন শব্দটো কেনেকৈ কি বুজায় সেইটো মই তোমালোকক দেখুৱাম। এতিয়া প্ৰথম তোমালোকে কোৱাণ্টাইজেশ্যন শব্দটো বুজিবলৈ তোমালোকে এটা ষ্ট্ৰিং, ষ্ট্ৰেছ ষ্ট্ৰিং কনচিডাৰ কৰা, আমাৰ ষ্ট্ৰিং এডাল আছে। এতিয়া তোমালোকে সেই ষ্ট্ৰিংডালত তোমালোকে এটা ৱেভ ছেটআপ কৰিব লাগে, ঠিক আছে? তোমালোকক মই এটা ষ্ট্ৰিং দিছোঁ আৰু সেই ষ্ট্ৰিংডালত তোমালোকে এটা ৱেভ মানে তোমালোকে তাত জেনেৰেট কৰিব লাগে। তোমালোকে কিবা ডিষ্টাৰ্বেঞ্চ দিলা, এটা এণ্ড ডিষ্টাৰ্বেঞ্চ দি পিনে ৱেভ কৰিব পৰা, তোমালোকে জানা কেনেকৈ ষ্ট্ৰিংডালত তোমালোকে ৱেভটো কেনেকৈ প্ৰপাগেট কৰে তোমালোকে জানা। এতিয়া সেই তোমালোকক যিটো মই মানে ষ্ট্ৰিং দিলোঁ সেই ৱেভডালত তোমালোকে ছেটআপ কৰিবলৈ তোমালোক দুটা ৱে তোমালোকে ছেটআপ কৰিব পৰা মানে ষ্ট্ৰিংডালত মানে দুটা প্ৰকাৰৰ ৱেভ তোমালোকে ছেটআপ কৰিব। প্ৰথম প্ৰকাৰটো হ'ল ট্ৰেভেলিং ৱেভ, ঠিক আছে? ট্ৰেভেলিং ৱেভ, ট্ৰেভেলিং ৱেভ কি আছিলে তোমালোকৰ হয়তো মনত আছে, ট্ৰেভেলিং ৱেভ তোমালোকে পঢ়িছা, হায়াৰ ছেকেণ্ডেৰী পঢ়িছা। ট্ৰেভেলিং ৱেভ এনেকুৱা এটা এনেকুৱা ধৰণৰ ৱেভবোৰ আমি ট্ৰেভেলিং কৰোঁ যেতিয়া মানে এটাৰ এণ্ডৰ পৰা এনেকৈ প্ৰপাগেট কৰে, এনেকৈ প্ৰপাগেট কৰে, সেইটো আমি ট্ৰেভেলিং ৱেভ বুলি কওঁ। আমি চিম্পলি লিখি দিছোঁ ইয়াত টি টি ভি বুলি লিখিছোঁ, ট্ৰেভেলিং ৱেভ। নেক্সট তোমালোকৰ সেইটো হ'ল ফাৰ্ষ্ট ৱে, আৰু সেই ফাৰ্ষ্ট ৱেটোৰ কাৰণে এটা মানে কনচিডাৰ মানে মেইন মানে যিটো কণ্ডিশ্যন, কণ্ডিশ্যনটো হ'ল তোমালোকৰ যিডাল ষ্ট্ৰিং, ষ্ট্ৰিংডালৰ মানে যিটো লেংথ সেইটো তোমালোকে ইনফাইনিট বুলি ধৰিব লাগিব। মানে ষ্ট্ৰিংডালৰ মানে যিটো লেংথ হয় লেংথটো সেইটো মানে তো ইনফিনিটলে মানে গৈছে বুলি ধৰিব লাগিব। মানে তোমাৰ লেংথডালৰ কোনো মানে পাৰ্টিকুলাৰ মানে এণ্ডত শেষ হৈছে এনেকুৱা বুলি ধৰিব নালাগিব, তেতিয়াহে তোমালোকে ট্ৰেভেলিং ৱেভটো পাব পাৰা, এনেকুৱা ধৰণৰ ট্ৰেভেলিং ৱেভটো পাব পাৰা, ঠিক আছে? আৰু সেই ৰিজনটো কি তোমালোকক নেক্সট এতিয়া মই যিটো ক'ম তেতিয়াতো বুজি পাই যাবা কিয় ট্ৰেভেলিং ৱেভ হ'বলৈ কাৰণে তোমালোকৰ এই ষ্ট্ৰিংডাল ইনফাইনিটলি লং হ'ব লাগিব, সেইটো তোমালোকে বুজি পাবা। এতিয়া ছেকেণ্ড ৱেভটো যেতিয়া আমি আলোচনা কৰিম, এতিয়া আহা ছেকেণ্ড ৱেভটো আমি ছেকেণ্ড মানে ৱেটো আমি চাওঁ কেনেকৈ। তোমালোকে ছেকেণ্ড ৱেটো মতে তোমালোকে কি কৰিব লাগিব, এডাল হ'ল তোমালোকৰ ষ্ট্ৰিং, ছেকেণ্ড ৱেটো তোমালোকে হ'ল তোমালোকে এইডালত ষ্টেণ্ডিং ৱেভ দিব পাৰা মানে ছেটআপ কৰিব পাৰা। অনলি টু ৱেজ মনত ৰাখিবা, এটা তোমালোকে এইটো এই দুটা ৱেভ হয় বেলেগ তোমালোকে হেৰি কৰিব নোৱাৰা, ষ্টেণ্ডিং ৱেভ দিব পাৰা, ষ্টেণ্ডিং ৱেভ তোমালোকে অলৰেডি পাইছা, ষ্টেণ্ডিং ৱেভটো এনেকুৱা ধৰণৰ হয়। ষ্টেণ্ডিং ৱেভ তোমালোকে যদি ডেফিনেশ্যন মনত আছে তেন্তে তোমালোকে জানা, ষ্টেণ্ডিং ৱেভটো হ'ল নাথিং বাট ছুপাৰপজিচন অফ টু ৱেভছ। আৰু ছুপাৰপজিচন অফ টু ৱেভছ মানে কি হ'ল, এটা ৱেভ তোমালোকে এনেকৈ যাব লাগিব, এনেকৈ এনেকৈ এইটো ডিৰেকশ্যনত প্ৰপাগেট কৰিছে বুলি লৈছোঁ, আৰু যিটো ছেকেণ্ড ৱেভটো আছে সেইটো আন আনটা মানে অপজিট ডিৰেকশ্যনত এনেকৈ প্ৰপাগেট কৰিছে বুলি লৈছোঁ। আৰু দুটা যিটো প্ৰপাগেটৰ ফলত, প্ৰপাগেশ্যনৰ ফলত যিটো মানে তোমালোকৰ
সুপার পজিশনের ফলত এই দুটা মানে ওয়েভর সুপার পজিশনের ফলত যে ওয়েভ আমি পাও রিজাল্টেন্ট ওয়েভ সেটকে আমি রিজাল্টেন্ট যে ওয়েভ সেটকে আমি স্টেন্ডিং ওয়েভ বলে কোম তোমাকে কি জানা তোমাকে খালি মানে মাল্টিপ্লাই যে কথাখিন সেটকে আমি স্টেন্ডিং ওয়েভ বলে কোম ঠিক আছে তো সেকেন্ড কন্ডিশন সেকেন্ড হে ওয়েট হল আমি এই স্ট্রিং ডালত লেটারাল স্ট্রিং স্ট্রেস স্ট্রিং মানে স্ট্রিং ডালত তোমালোকে স্টেন্ডিং ওয়েভ এটা দিব পারা লিখিত আমি স্টেন্ডিং ওয়েভ ঠিক আছে অকল সেই দুটা ওয়ে আছে তোমার আর বেলেগ কোনো মানে ওয়ে নাই অকল সেই দুটা ওয়ে আমার হাতত আছে সো সেকেন্ড মানে যে কন্ডিশন সেকেন্ড যে ওয়ে স্টেন্ডিং ওয়েভ হবলে তোমালোকৰ এটা মানে ইম্পৰ্টেণ্ট কণ্ডিশ্যন এই স্ক্ৰিনডালত দিব লাগিব সেইটো হ'ল তোমালোকৰ এই স্ক্ৰিনডালৰ যিটো এণ্ড এই এণ্ড দুটা এই এণ্ড দুটা মানে ক'ৰবাত ক্লেম কৰি ৰাখিব লাগিব তেতিয়াহে তোমালোকে ষ্টেণ্ডিং ৱেভ এনেকৈ পাব পাৰা ঠিক আছে তেতিয়া তোমালোকে এই স্ট্ৰিংডালত এই স্ট্ৰিংডালত যেতিয়া তোমালোকে এনেকৈ ক্লেইম কৰি ৰাখিবা মানে দুটা এণ্ড দুটা এণ্ডত মানে কনফাইন কৰিছা তোমালোকে দুটা এণ্ডত কনফাইন কৰিছা কনফাইন কৰিলে তোমালোকে এটা ৱেভ কি এনেকৈ এনেকৈ যাব এনেকৈ মানে প্ৰপাগেট কৰিব আৰু আনটো ৱেভ কি হ'ব এনেকৈ এনেকৈ অপজিট ডিৰেকশ্যনত প্ৰপাগেট কৰিব সেই দুটা অপজিট ডিৰেকশ্যনত প্ৰপাগেট কৰাৰ ফলত যিটো ছুপাৰ পজিশ্যন হ'ব ছুপাৰ পজিশ্যনৰ ফলত আমি ষ্টেণ্ডিং ৱেভটো পাম ঠিক আছে প্ৰথম ৱেভ এনেকৈ ট্ৰেভেলিং ৱেভটো এনেকৈ যাব যিটো ইনফাইনিটলি লং L is L tends to infinity ঠিক আছে আর ইয়ার ক্ষেত্রে তোমার L is finite L finite আর যেটো তোমার ওয়েভ প্যাটার্ন হবো ওয়েভ প্যাটার্নটো এনেকুয়া হবো স্ট্যান্ডিং ওয়েভ এনেকুয়া হবো কিছুমান আমি তোমালোকে আগতে যাই পাইছিলা নোট যোনটো মানে এই পইণ্টকেইটাক আমি নোট বুলি কওঁ এইকেইটা পইণ্টক আৰু এইকেইটা পইণ্টক তোমালোকৰ এইকেইটা পইণ্টক তোমালোকে এণ্টি নোট বুলি কৈছিলা এতিয়া তোমালোকে যেতিয়া ষ্টেণ্ডিং মানে ষ্ট্ৰেট ষ্টিং পঢ়িছিলা তেতিয়া তোমালোকে এটা ইম্পৰ্টেণ্ট মানে ৰিলেশ্যন পাইছিলা সেইটো ৰিলেশ্যনটো কি আছিলে এল ইজ ইকুৱেল টু এন লেমডা বাই টু এইটো এটা বহুত ইম্পৰ্টেণ্ট ৰিলেশ্যন তোমালোকে পাইছিলা ইয়াৰ যিটো যিটো তোমালোকৰ ৱেভলেংথ হ'ব বা ৱেভলেংথে ধৰা বা তোমালোকে ফ্ৰিকুৱেঞ্চিয়ে ধৰা বা তেনেকৈ মানে এনাৰ্জিয়ে ধৰা তোমালোকে যিটো ৱেভলেংথ হ'ব ৱেভলেংথটো তোমালোকৰ লেংথৰ সৈতে কি আছিলে লেংথৰ সৈতে এটা ৰিলেশ্যন আছে ডাইৰেক্ট মানে ডাইৰেক্টলি প্ৰপৰ্চনেল টু লেংথ বাট কি হ'ব তোমালোকৰ এটা মানে নাম্বাৰ আছিলে মানে এটা কোৱান্টিটি আছিলে এন বুলি এনটো হ'ল এনটো এনৰ এটা মানে পাৰ্টিকুলাৰ ভেলুজ এই যিটো এন আছে এন কিন্তু এটা পাৰ্টিকুলাৰ ভেলুজৰ কাৰণেহে কেইটামান পাৰ্টিকুলাৰ ভেলুজৰ কাৰণেহে মানে সত্য কেইটামান মানে কি এন যিটো ভেলুজ আছে এনৰ কিছুমান মানে ডিস্ক্ৰিট ভেলুজ আছে ডিস্ক্ৰিট ভেলুজ হ'ব মানে থাকিব লাগিব বুলি পাইছিলা এই ৰিলেশ্যনটো মানে যিটো ষ্ট্ৰেছ টেষ্টিঙৰ মানে এনেকুৱা ষ্টেণ্ডিং ৱেভৰ কাৰণে যিটো ৰিলেশ্যন তোমালোকে যেতিয়া পাইছিলা এনেকৈ তেতিয়া তোমালোকে এন যিটো এল ইজ এল আৰু লেমডা এই দুটা এইটো ৰিলেশ্যনৰ দ্বাৰা মানে ৰিলেট হৈ থাকে বুলি পাইছিলা আৰু লগতে এটা কোৱান্টিটিৰ লগতে এন এটা পাইছিলা এনটো কি এনটোৰ এন ইকুৱেল টু ওৱান টু থ্ৰী এনৰ ভেলু ওৱান হ'ব পাৰে টু হ'ব পাৰে থ্ৰী হ'ব পাৰে মানে এটা ডিস্ক্ৰিট ভেলু হ'ব পাৰে কিন্তু এনৰ ভেলু কেতিয়া ওৱান পইণ্ট ওৱান বা ওৱান পইণ্ট টু বা ওৱান পইণ্ট থ্ৰী বা টু পইণ্ট থ্ৰী বা সেনেকুৱা মানে ওৱান বা টুৰ মাজত বা টু আৰু থ্ৰীৰ মাজত মানে কোনো ভেলু হ'ব নোৱাৰে সেইটো ডিস্ক্ৰিট ভেলু হ'ব ঠিক আছে চ' এইটোৱে হ'ল আমাৰ কোৱান্টাইজেশ্যন ডিস্ক্ৰিটাইজেশ্যন বা কোৱান্টাইজেশ্যন এনি ফিজিকেল কোৱান্টিটি কনচিডাৰ কৰা তুমি ইয়াত যেনিবা ইয়াত মই লিখিছোঁ লেমডা বা তোমালোকে ফ্ৰিকুৱেঞ্চিও ল'ব পাৰা ফ্ৰিকুৱেঞ্চিটো মানে কি হ'ব লেমডাৰ ফ্ৰিকুৱেঞ্চি যিহেতু তোমালোকে এটা ৰিলেশ্যন আছে ৰিলেশ্যনটো তোমালোকে উলিয়াব পাৰা ফ্ৰিকুৱেঞ্চিটোৰ চ' সেই ফ্ৰিকুৱেঞ্চিয়ে হওক বা লেমডাই হওক লেমডাৰ মানে যিকোনো ভেলু হ'ব নোৱাৰে মানে তোমালোকে যিকোনো ভেলু থাকিব নোৱাৰে তাৰ সলনি কি হয় তোমালোকৰ এটা ডিস্ক্ৰিট ভেলু মানে এনেকুৱা ওৱান টু থ্ৰী এনৰ কিছুমান ডিস্ক্ৰিট ভেলুৰ কাৰণেহে যিহেতু তোমাৰ যেনিবা ইয়াত তোমাৰ ওৱান পুট কৰা মানে ডিস্ক্ৰিট কিছুমান ষ্টেট থাকিব এন ইকুৱেল টু ওৱান টু থ্ৰী ফ'ৰ এনেকৈ সেইবোৰ মানে প্ৰত্যেকটো যদি তোমালোকে এটা ষ্টেট ষ্টেট বুলি কনচিডাৰ কৰা এতিয়া ওৱান ষ্টেটটো এন ইকুৱেল টু ওৱান হ'লে আমাৰ কি হ'ম এইটো লেমডা বাই টু চ' লেমডা বাই টু তোমালোকৰ মানে পাৰ্টিকুলাৰ হ'ব কিন্তু ওৱান পইণ্ট ওৱান যিহেতু হ'ব নোৱাৰে চ' এটাৰ পৰা সিটো
মানে এটা পাৰ্টিকুলাৰ মানে ৱেবলাইনটোৰ ভেলু পাবা তোমালোকে, ঠিক আছে? তোমালোকে এইটো যদি ইজিলি তোমালোকে চাব পাৰে, তো টুটো যদি ক্ৰছ প্ৰডাক্ট কৰি টুৱাইছ এল ডিভাইড বাই এন বাই টু এনেকৈ ক্ৰছ এল বাই ডিভাইড বাই এন কৰা, তেন্তে তোমালোকৰ লেমডাৰ ভেলুটো কি পাবা, মানে এনৰ সাপেক্ষে, এনৰ মানে বিভিন্ন ভেলুৰ সাপেক্ষে, যিহেতু ওৱান হ'ব পাৰে, টু হ'ব পাৰে, থ্ৰী হ'ব পাৰে, কিন্তু ওৱান পইণ্ট ওৱান হ'ব নোৱাৰে বা টু পইণ্ট টু হ'ব নোৱাৰে, টু পইণ্ট থ্ৰী হ'ব নোৱাৰে। চ' তেওঁলোকে কিছুমান ডিস্ক্ৰিট মানে এই এনৰ কিছুমান ভেলুৰ কাৰণে কিছুমান মানে পাৰ্টিকুলাৰ লেমডাৰ ভেলু পাবা বা ফ্ৰিকুৱেঞ্চি ভেলু পাবা। সদায় মানে সকলোবোৰ মানে ভেলু হ'ব নোৱাৰে, কিছুমান ৰেষ্ট্ৰিকশ্যন দি দিলে তেওঁলোকে, এই যিটো ৰেষ্ট্ৰিকশ্যন দিলে সেইটোকে আমি কোৱাণ্টাইজেশ্যন বুলি কওঁ, ঠিক আছে? কোৱাণ্টাইজ মানে পেকেট হৈ গৈছে, মানে মানে ডিষ্ট্ৰিক্ট হৈ গৈছে, মানে লেমডাৰ ভেলু যিকোনো হ'ব নোৱাৰে, ঠিক আছে? এনে কি কৰিলে তোমাৰ এলিয়েশ্যনটোৰ পৰা কি কৰিলে লেমডাৰ ভেলু যিকোনো হ'ব নোৱাৰে, কিছুমান কিছুমান এনৰ কিছুমান পাৰ্টিকুলাৰ ভেলুৰ কাৰণেহে এইটো হ'ব পাৰে, আৰু সেইকেইটা এনৰ ভেলু ডিষ্ক্ৰিট কিছুমান ভেলুৰ কাৰণেহে এই ৰিলেশ্যনটো শুদ্ধ হ'ব, ঠিক আছে? লেমডাৰ যিকোনো আমি যিকোনো মন গ'লে আমি যিকোনো মানে ভেলুজ দিব নোৱাৰোঁ, মানে লেমডাৰ মানে ভেলুজ হ'ব নোৱাৰে, যিকোনো ভেলুজ হ'ব নোৱাৰে, কিছুমান এনৰ কিছুমান পাৰ্টিকুলাৰ ডিষ্ক্ৰিট ভেলুৰ কাৰণেহে এই ৰিলেশ্যনটো সত্য হ'ব। চ' ষ্টেণ্ডিং ৱেভৰ ক্ষেত্ৰত আমি এইটো মানে সেনেকৈ পালোঁ, সেইটোকে আমি কওঁ কোৱাণ্টাইজেশ্যন বা ডিস্ক্ৰিটাইজেশ্যন, ঠিক আছে? কিন্তু ট্ৰেভেলিং ৱেভৰ কাৰণে সেইটো নাছিলে, যেতিয়া মানে তোমাৰ ষ্ট্ৰিংডাল ইনফাইনিটলি লং আছিলে, তেতিয়া তোমাৰ ইয়াৰ যিকোনো ইয়াৰ ফ্ৰিকুৱেঞ্চি বা লেমডা যিকোনো হ'ব পাৰে, এনি হ এনিথিং এনি হেৰি হ'ব পাৰে, নাম্বাৰ হ'ব পাৰে, ইয়াৰ মানে ৰিলেশ্যনত মানে এনৰ কোনো মানে হেৰি নাছিলে, ৰুল নাছিলে তাত ট্ৰেভেলিং ৱেভৰ। ৱেভলেংথ তুমি এনি এনি তুমি কনচিডাৰ কৰিব পাৰা, মানে এনি ৱেভলেংথ তুমি ৱেভলেংথ তুমি এই ষ্ট্ৰিংডালত মানে ছেটআপ কৰিব পাৰা, ঠিক আছে? কিন্তু এই ষ্টেণ্ডিং ৱেভৰ কাৰণে আমি সকলোবোৰ ৱেভলেংথ আমি হেৰি কৰিব নোৱাৰোঁ, কিছুমান এই ৰিলেশ্যনটোৰ দ্বাৰা হেৰি হেৰি হৈ থাকে, ডিস্ক্ৰিট মানে এনৰ দ্বাৰা ডিস্ক্ৰিটাইজ হৈ যায়, মানে পাৰ্টিকুলাৰ কিছুমান ভেলু, যদিবা তুমি ধৰি ল'লোঁ লেমডাৰ ভেলু কিছুমান তোমালোকে ধৰি ল'লোঁ ফ'ৰ হ'ল, ফ'ৰ হ'ল তাৰ নেক্সট তোমালোকৰ মানে ফাইভ হ'ল, নেক্সট যেনিবা ফাইভ লেমডাৰ ভেলুটো ধৰি ল'লোঁ, প্ৰথম ফ'ৰ ফ'ৰ আছিলে, নেক্সট ভেলুটো ফাইভ, কিন্তু ফ'ৰ আৰু ফাইভৰ মাজত নাপাওঁ, কিন্তু কাৰণ এনৰ মানে ডিস্ক্ৰিট ভেলুহে ভেলুৰ কাৰণেহে আমি সেই লেমডাৰটো মানে পাইছোঁ। চ' এইটো হ'ল তোমালোকৰ কোৱাণ্টাইজেশ্যন, মানে ডিস্ক্ৰিট, তোমালোকৰ ডিস্ক্ৰিট ভেলু মানে কিছুমান পাৰ্টিকুলাৰ পাৰ্টিকুলাৰ ভেলু ডিস্ক্ৰিট ভেলু তোমালোকে পাবা, সেইটো হ'ল তোমালোকৰ ক্লাছিকেল মেকানিক্সত এইটো হ'ল কোৱাণ্টাইজেশ্যন। ছেকেণ্ড, তোমালোকে যদি এতিয়া আমাৰ যিটো আমি যিহেতু এটমিক ছিষ্টেম এটা পঢ়িম, এটমিক ছিষ্টেমত তোমালোকে এতিয়া পঢ়িম যিহেতু, আমি ইলেক্ট্ৰনৰ কথা নিশ্চয় কনচিডাৰ কৰিবলৈ, ইলেক্ট্ৰন এটা আছে বুলি ল'লোঁ, আমাৰ ইলেক্ট্ৰন, এতিয়া সেই ইলেক্ট্ৰনটোক এইটো ছেম ৱে আমি এতিয়া যদি তোমালোকে তাৰ আগতে মই কৈ থওঁ, তোমালোকে যেতিয়া কোৱাণ্টাম মেকানিক্স প্ৰথমতে পঢ়িছিলা, যেতিয়া তোমালোকে ডি ব্ৰগলিৰ ৱেভলেংথ পঢ়িছিলা, ডি ব্ৰগলিয়ে কি কৈছিলে, তেওঁ কৈছিলে যে এনি ইলেক্ট্ৰন বা এনি মানে ইলেক্ট্ৰন নহয়, এনি পাৰ্টিকল বা অবজেক্টৰ মানে এটা ৱেভ হাইপ'থেছিছৰ মতে, ডি ব্ৰগলি হাইপ'থেছিছৰ মতে এটা ৱেভ মানে এছ'চিয়েট হৈ থাকে, এনি মানে পাৰ্টিকুলাৰ অবজেক্ট মানে এছ'চিয়েট হৈ থাকে। চ' আমি যিটো সেই মেটাৰৰ লগত যিটো মানে ৱেভ এছ'চিয়েট হৈ থাকে আমি মেটাৰ ৱেভ বুলি কওঁ, ঠিক আছে? আমি মেটাৰ ৱেভ বুলি কওঁ, সেইটো মেটাৰ ৱেভ বুলি তেওঁ কৈছিলে। তেওঁ সেই মেটাৰ ৱেভৰ কাৰণে আৰু যিটো মানে তেওঁ হেৰি দিছিলে, এইচ তোমালোকৰ মনত আছে লেমডা ইকুৱেল টু এইচ বাই পি, অৰ্থাৎ এইটো এইটো এনি অবজেক্ট বা এনি পাৰ্টিকুলাৰ এইটো মানে ৱেভলেংথটো আমি তাৰ এইচ বাই পি ৰিলেশ্যন দ্বাৰা আমি দিব পাৰোঁ এনেকৈ, তেওঁ মানে সেইটো কৈছিলে। এতিয়া আমি যিটো ইলেক্ট্ৰন, আমি ধৰি লওঁ এতিয়া ইলেক্ট্ৰন এটা মেটাৰ ৱেভ মানে এছ'চিয়েট হৈ থাকে, যিটো এটা ৱেভ এছ'চিয়েট হৈ থাকে এছ'চিয়েট হৈ থাকে, আৰু সেই ৱেভটো আমি মেটাৰ ৱেভ বুলি কনচিডাৰ কৰিছোঁ, মেটাৰ ৱেভটো মানে এছ'চিয়েট হৈ থাকে বুলি ধৰিছোঁ এটা ইলেক্ট্ৰনৰ, ঠিক আছে? এতিয়া সেই ইলেক্ট্ৰন আমি ছেম ৱে আমি যেতিয়া যেনেকৈ এনেকৈ দিছিলোঁ মানে ষ্ট্ৰিংডালত মানে ৱেভ ছেটআপ কৰিছিলোঁ, তেনেকৈ আমি এই ইলেক্ট্ৰনটোত ৱেভ ছেটআপ কৰিম, ঠিক আছে? ৱেভ ছেটআপ কৰিবলৈ আমি তোমালোকে আগতে যেনেকৈ দুটা ৱেট ৱেভ ছেটআপ কৰিব পাৰিছিলে, তেনেকৈ ঠিক তেনেদৰে সেই মেটাৰ ৱেভৰ কাৰণেও ছেম একেই একেই কথা, তোমালোকে দুটা ৱেট মানে ৱেভ ছেটআপ কৰিব পাৰা। প্ৰথম মানে কণ্ডিশ্যনটো হ'ল কি, যেতিয়া ইলেক্ট্ৰনটো ফ্ৰী থাকে, যেতিয়া ইলেক্ট্ৰন ফ্ৰী থাকে, ফ্ৰী মানে কি, ফ্ৰী পাৰ্টিকল মানে ইলেক্ট্ৰনটো ফ্ৰী পাৰ্টিকল বুলি আমি কনচিডাৰ কৰিম। ফ্ৰী পাৰ্টিকল মানে কি, ইলেক্ট্ৰন এটা ফ্ৰী পাৰ্টিকল, যেতিয়া তোমালোকে পিছলৈও মানে এইটো মনত ৰাখিবা, ফ্ৰী পাৰ্টিকল বুলিলে আমি কি বুজাওঁ, পি ই পটেঞ্চিয়েল এনাৰ্জি ইজ জিৰ', পটেঞ্চিয়েল এনাৰ্জিটো যেতিয়া পটেঞ্চিয়েল এনাৰ্জিটো যেতিয়া মানে পাৰ্টিকলটো জিৰ' হয়,
তেন্তে আমি তাক ফ্রি পার্টিকল বুলি কব পাৰো আৰু ফ্রি পার্টিকল মানে কি তোমালোকে পটেনশিয়াল এনার্জিটো কিটা জিৰো হ'ব যেতিয়া তোমালোকৰ মানে কোনো ফিল্ডত মানে ইলেকট্ৰনটো মানে ফ্রিলি মুভ কৰিব পাৰে আৰু মানে তাৰ কোনো ফিল্ডৰ বা কুলম্বস ফোর্সৰ মানে হেৰিয়ত হি নাই মানে তোমাৰ ফিল্ডত নাই সো হেতু তেনেকুৱা ধৰণৰ মানে হেৰিয়ত কণ্ডিশ্যনত আমি ফ্রি পার্টিকল বুলি কওঁ তাৰ পটেনশিয়াল এনার্জিটো জিৰো এতিয়া পটেনশিয়াল এনার্জিটো যেতিয়া জিৰো হ'ব আমি তাৰ সেই ৱেভ তাৰ যিটো ৱেভ নেচাৰ হ'ব ৱেভ নেচাৰ আমি ট্ৰেভেলিং ৱেভ এটা দিব পাৰোঁ ঠিক আছে ৱেভছ আমি ধৰি ললোঁ এনেকৈ আমি কনচিডাৰ কৰিছোঁ ট্ৰেভেলিং ৱেভৰ দ্বাৰা আমি এইটো হেৰি কৰিব পাৰোঁ ইয়াৰ যিটো ৱেভ মেটাৰ ৱেভটো ইলেক্ট্ৰনটো যিটো মেটাৰ ৱেভ সেইটো ইলেক্ট্ৰন এই ইলেক্ট্ৰনটো যি মেটাৰ ৱেভ আমি ফ্রি পার্টিকল হিসাবে একটা ফ্রি ইলেকট্রন ইলেকট্রন যে মেটার ওয়েভ আমি ট্রেভেলিং ওয়েভর দ্বারা দিব পাৰোঁ তো সিমিলারলি আমি এটা ইলেকট্রনটো এটা সিস্টেমত আছে বুলি ধৰিছোঁ কুলম্ব ফোর্সত আছে বুলি ধৰিলোঁ এই কুলম্ব ফোর্সটো আমি যিহেতু এটমত পঢ়িব লাগিব আমি এইটো হাইড্ৰজেন এটমত এটা আছে বুলি ধৰি লৈছোঁ হাইড্ৰজেন এটমত আছে হাইড্ৰজেন এটমত কি থাকে তোমালোকৰ এটা ইলেকট্রন থাকে আৰু এটা প্ৰটন থাকে আৰু সেই ইলেকট্রনৰ প্ৰটন দুটা তোমালোকৰ এটা কুলম ফোর্সৰ দ্বাৰা ই মানে ইণ্টাৰেক্ট হৈ আছে চ' এইটো ফ্ৰী পাৰ্টিকল নহয় ইটছ নট এ ফ্ৰী পাৰ্টিকল ঠিক আছে এই ইলেক্ট্ৰনটো নট এ ফ্ৰী পাৰ্টিকল কাৰণ এই মানে এটা কুলম ফোর্সৰ ভিতৰত আছে এটমৰ ভিতৰত এটা হাইড্ৰজেন এটমৰ কুলম ফোর্সৰ ভিতৰত আছে এইটো পজিটিভ মানে এইটো প্ৰটন চ' এইটো ক্ষেত্ৰত যেতিয়া ফ্ৰী পাৰ্টিকল নহয় সেইটো ক্ষেত্ৰত তোমালোকৰ হেৰিটো কি হ'ব ই আমি ৱেভ যদি ছেট আপ কৰোঁ তেতিয়া সেই ৱেভটো কি হ'ব এটা ট্ৰেভেলিং ৱেভ অকে সরি এটা তোমালোকর স্ট্যান্ডিং ওয়েভ ঠিক আছে স্ট্যান্ডিং ওয়েভ মানে জাস্ট সিম্বলিকেলি তোমালোক দেখাইছো মানে এনালজিটো দেখাবলে স্ট্যান্ডিং ওয়েভ এনেকুৱা মানে থাকিব তোমালোকে দেখিলা ইয়ার ক্ষেত্রে বা এটার ক্ষেত্রে পিই এই কণ্ডিশ্যনটো পি ইজ নট ইকুৱেল টু জিৰ' পটেনশিয়েল এনাৰ্জি ইজ নট ইকুৱেল টু জিৰ' অৰ্থাৎ ফ্ৰী পাৰ্টিকল এইটো ফ্ৰী পাৰ্টিকল নহয় চ' এই ক্ষেত্ৰত এইটো কুলম্ব ইণ্টাৰেকশ্যন বুলি ধৰি লৈছোঁ কুলম্ব ইণ্টাৰেকশ্যন এতিয়া এই ছেকেণ্ড যিটো ক্ষেত্ৰত তোমালোকে ষ্টেণ্ডিং ৱেভ পাবা যেতিয়া মানে এটম এটাৰ ভিতৰত থাকিব এটা ক্লজ মানে এটম এটাৰ ভিতৰত থাকিব তেতিয়া তোমালোকে এই ষ্টেণ্ডিং ৱেভটো পাবা এতিয়া ইয়াৰ পৰা এই ছিষ্টেমটোৰ কাৰণে যিটো তোমালোকৰ এটমিক লেভেলত মানে এটা হাইড্ৰজেন হেৰিটোৰ কাৰণে তোমালোকে যিটো আগতে কোৱাণ্টাই তোমালোকক মানে লাষ্ট ক্লাছত কৈছিলোঁ তোমালোকক মানে হেৰি পঢ়িবলৈ এইটো কি আছিলে ইনফাইনিট ৱেল পটেনচিয়েল সেইটো মই কোৱাণ্টাম মেকানিক্সত তোমালোকক পঢ়ি ল'বলৈ কৈছিলোঁ আৰু সেই মানে সেই যিটো ইলেক্ট্ৰন আছে সেই ইলেক্ট্ৰনটো আমি সেই ইনফাইনিট ৱেল এটাত মানে ট্ৰেপ হৈ আছে হিচাপে ধৰিব পাৰোঁ মানে এই ছিষ্টেমটোৰ কাৰণে এটা ইনফাইনিট ৱেলত ট্ৰেপ হৈ আছে বুলি কৈছোঁ আৰু সেইটো যদি তোমালোকে কেলকুলেট কৰা তাৰ কাৰণে যদি এনাৰ্জি কেলকুলেট কৰা তোমালোকে কি পাবা ইনফাইনিট ৱেল পটেনচিয়েলত তোমালোকে পঢ়িতে যদি পঢ়িলা তোমালোকে তেন্তে তোমালোকে তাৰ এনাৰ্জিৰ হেৰিটো কি পাইছিলা এনাৰ্জি লেভেলৰ হেৰিটো তো h/h² / 8mL² * n² ঠিক আছে ইয়াতো দেখিলা তোমালোকৰ যিটো এনাৰ্জি আছে যিটো এনাৰ্জি লেভেল মানে পাৰ্টিকুলাৰ এনাৰ্জি আছে সেইটো ডিছক্ৰিটাইজ হৈ আছে কাৰণ ইয়াত এন স্কুৱাৰ লগত ডাইৰেক্টলি ৰিলেটেড হৈ আছে ঠিক আছে এনটো কি এনৰ ভেলুটো কি হ'ব পাৰে এন ইকুৱেল টু 1, 2, 3 যিসকলে ডট এনেকৈ থাকিব যিসকলে মই তোমালোকক লাষ্ট ক্লাছত যিটো মানে ইনফাইনিট ৱেল পটেনচিয়েল পঢ়িব কৈছিলোঁ তো যিসকলে পঢ়িলা তেওঁলোকে এইটো গম পাইছা এইটো ৰিলেশ্যন ক'ৰ পৰা আহিছে ইনফাইনিট ৱেল পটেনচিয়েলৰ কাৰণে এই যিটো এনাৰ্জি হয় এনাৰ্জিটো আমি এনেকৈ লিখিব পাৰোঁ আৰু তাৰ লগত এটা এন স্কুৱাৰ কোৱাণ্টাম নাম্বাৰ এটা মানে ৰিলেট হৈ থাকে স্কুৱাৰ সৈতে আৰু সেই এনৰ ভেলুটো কিছুমান পাৰ্টিকুলাৰ ভেলুৱে হ'ব পাৰে 1, 2, 3 1.1 হ'ব নোৱাৰে বা 2.3 হ'ব নোৱাৰে 2.4 হ'ব নোৱাৰে কিন্তু পাৰ্টিকুলাৰ ভেলু ডিস্ক্ৰিট কিছুমান ভেলু 1, 2, 3 হ'ব পাৰে চ' ডিস্ক্ৰিট এনৰ ডিস্ক্ৰিট ভেলুকেইটাৰ কাৰণে এই ডিস্ক্ৰিট ভেলুৰ কাৰণে আমি এনাৰ্জিও কিছুমান মানে বিশেষ ডিস্ক্ৰিট ভেলু কিছুমান পাম ঠিক আছে ওৱানৰ যিহেতু এনৰ এন এন ইকুৱেল টু 1 হ'ব পাৰে কিন্তু 1.1 হ'ব নোৱাৰে সেইটো 1.1
1.1 কারণে আমি তো এনার্জি ভ্যালু নপাও ঠিক আছে যেহেতু 1.1 ভ্যালু হবই নয় সো আমি তার কারণে তো এনার্জি ভ্যালু নহয় নপাও সো আমি যেটু এনার্জি লেভেল যদি তোমালে আঁকা এটার ক্ষেত্রে কিছু মানে এনার্জি লেভেল পাম ঠিক আছে তো তোমার গ্রাউন্ড স্টেট E1 E2 E3 এটম টু বা ইলেকট্রন টু কিছু মানে এনেকুৱা ডিসক্রিট এনার্জি লেভেল থাকিব অর্থাৎ ইলেকট্রনটা নাই এটু এটু লেভেল এটু ইলেকট্রনটার মানে যেটু এনার্জি নাই E0 হব পারে না E2 হব পারে কিন্তু ইয়ার মাজত কোনো মানে হব নয় ইয়ার মাজত কোনো হেৰি স্টেট হব নয় তেনেকে E2 হব পারে বা E3 হব পারে কিন্তু ইয়ার মাজত কোনো মানে এনেকুৱা হব নয় ঠিক আছে ইয়ার মাজৰ কোনো ভ্যালু মানে ইয়াত মানে ইলেকট্রনটোর এনার্জি হব নয় সেটো তোমার এই সেকেন্ড কেসটোর ক্ষেত্রে যেটা মানে এটম এটা ভিতর থাকে এটা হাইড্রোজেন এটম আমি কনসিডার করেছিলাম হাইড্রোজেন এটম এটা যেটা ভিতর মানে এনেকে কুলম ফোর্সের দ্বারা ইন্টারেকশন হয়ে থাকে যেটা আমার এনেকা ডিসক্রিট এনার্জি লেভেল লেভেলবোৰ ডিসক্রিট হয়ে যায় মানে ভাগ ভাগ হয়ে যায় ঠিক আছে ভাগ ভাগ হয়ে যায় মাজৰ কোনো মানে ভ্যালু নোপা তুমি কন্টিনিউয়াস কোনো ভ্যালু নোপা এই মাজৰ ভ্যালুবোৰ নোপা লাইক নাই এইটো পাবা নাই এইটো পাবা নাই এনেকুৱা পাবা কিন্তু ফ্ৰী পাৰ্টিকুলৰ ক্ষেত্ৰত যেতিয়া ইলেক্ট্ৰনটা এনেই ফ্ৰিলি মুভ কৰি আছে বা তাৰ কোনো কুলম ইণ্টাৰেকশ্যন নাই তেতিয়াহ'লে তোমালোকে যিকোনো ভ্যালু পাব পাৰা ইয়াৰ মাজতো ভ্যালু পাব পাৰা ইয়াৰ মাজতো ভ্যালু পাব পাৰা ঠিক আছে চ' এনেকুৱাকৈ তোমালোকৰ ডিস্ক্ৰিটাইজ হৈ যায় তোমালোকে আৰু এই ৰিলেশ্যনটো তোমালোকে মই এতিয়া ক'লোৱেই তোমালোকে সেই যদি হেৰিটো পঢ়া ইনফাইনাইট পটেনচিয়েল ৱেল তেতিয়া তোমালোকে বুজি পাবা এই ৰিলেশ্যন ক'ৰ পৰা আহিছে আৰু এই যিটো আমাৰ মানে ইলেক্ট্ৰনটো এটমত যিটো মানে থাকে থকাটো মানে এটমত ভিতৰত মানে কলম ইণ্টাৰেকশ্যনত যিটো থকা সেইটো তোমালোকে মানে সেই ইনফাইনাইট ৱেল পটেনচিয়েলৰ দ্বাৰা তোমালোকে কেলকুলেট কৰিব পাৰা শ্ৰডিঞ্জাৰ ইকুৱেশ্যনৰ দ্বাৰা তোমালোকে সেইটো কেলকুলেট কৰিব কোৱাণ্টাম মেকানিক্সত তোমালোকে পঢ়িছা আৰু কেলকুলেটো কৰিছা চাগে চ' মই সেইখিনিলৈ নাযাওঁ আজি চ' তোমালোকে দেখিলা এইটো ক্ষেত্ৰতো দেখিলা যেতিয়া ৱেভটো কনফাইন হৈ থাকে এনেকুৱা এটা ফ্ৰী এইটো হ'ল এটা ফ্ৰী ৱেভ আছিলে ফ্ৰী ৱেভ মানে কোনো ইনফাইনাইট ৰং যিহেতু সেইটো এইটো তোমালোকে কি ক'লে কনফাইন কৰি দিলা কনফাইন যেতিয়া ৱেভটো কনফাইন কৰি দিয়া তেন্তে কি হয় আমাৰ হেৰিটো ডিস্ক্ৰিট হৈ যায় যিটো তাৰ যোনটো কোৱান্টিটি সেইবোৰ ডিস্ক্ৰিট হৈ যায় তেনেকৈ ইয়াতো সেইটোকে যেনেকৈ কনফাইন ইয়াত যেনেকৈ মানে হেৰিটো কনফাইন হৈ গ'ল মানে ইলেক্ট্ৰনটো যিহেতু কুলম ইণ্টাৰেকশ্যনৰ ভিতৰত মানে কনফাইন মানে সেই ৰিজনটোত সি ওলাই যাব নোৱাৰে কুলম ইণ্টাৰেকশ্যনৰ পৰা মানে ই অভাৰকাম কৰিব নোৱাৰে চ' এই এইটো ক্ষেত্ৰতো সেই কনফাইন হৈ গ'ল কনফাইন হৈ যোৱাৰ কাৰণে এতিয়া ৱেভটো যেতিয়া কনফাইন হৈ গ'ল আমি ষ্টেণ্ডিং ৱেভ পালোঁ আৰু ষ্টেণ্ডিং ৱেভ কনফাইন হোৱা কনফাইনৰ লগে লগে আমি তাৰ যিখিনি কোৱান্টিটি এনাৰ্জি হওক বা বেলেগ কিবা কোৱান্টিটি হওক সেই সকলোবোৰ কোৱান্টিটি ডিস্ক্ৰিট হৈ গ'ল ডিস্ক্ৰিট হৈ গ'ল মানে ভাগ ভাগ হৈ গ'ল ঠিক আছে চ' আমি কনক্লুজনটো কি দিব পাৰোঁ কনক্লুজনটো এটা কনফাইনমেণ্ট অফ এ ৱেভ লিডছ টু কোৱান্টাইজেশ্যন এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট মই লিখি দিছোঁ ইয়াতে সরি কনফাইনমেন্ট অফ ওয়েভ লিডস টু কোয়ান্টাইজেশন কোয়ান্টাইজেশন মানে কি কোয়ান্টাইজেশন মানে নাথিং বাট ডিসক্রিটাইজেশন এটো মানে ডিসক্রিটাইজেশন কোয়ান্টাইজেশন মানে বেলেগ একো মিলিক নাই ডিসক্রিটাইজেশন মানে ভাগ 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 বুলি তোমালোকে হেৰি কৰিব পাৰা কোৱান্টাইজেশ্যন মানে ডিস্ক্ৰিটাইজেশ্যন চ' যেতিয়া ৱেভ এটা কনফাইন হৈ যায় কিবা তোমালোকে মানে যদি কনষ্ট্ৰেইন দিয়া ৱেভটোক যেতিয়া মানে বস্তু এটা মুভ কৰিবলৈ পাৰ্টিকুলাৰ বা ৱেভ এটা যেতিয়া তুমি মুভ কৰিবলৈ এটা মানে পাৰ্টিকুলাৰ ৰিজনত তুমি যদি কনফাইন কৰি ল'ব কৰি থ'ব বিচাৰা তেন্তে তাৰ মানে এনাৰ্জিবোৰ এনাৰ্জিখিনি ডিস্ক্ৰিট হৈ যায় ভাগ ভাগ হৈ যায় এনাৰ্জি মানে পাৰ্টিকুলাৰ এনাৰ্জি কিছুমানে ল'ব পাৰে সেই মানে ছিষ্টেমটোত থাকিব পাৰে ছেম ৱে সেই যেনেকৈ ষ্ট্ৰেছ টেষ্টিং তোমালোকে দেখিলা এইটো হ'ল ক্লাছিকেল কেছ আছিলে এইটো হ'ল কোৱাণ্টাম মেকানিকেল কেছ আছিলে এইটো হ'ল কোৱাণ্টাম মেকানিকেল কেছ এইটো ৱেভ পাৰ্টিকল কি ৱেভ চৰি মেটাৰ ৱেভ এইটো হ'ল মেটাৰ ৱেভৰ কেছ আছিলে এইটো মেটাৰ ৱেভ আছিলে এইটো ষ্ট্ৰেছ টেষ্টিঙৰ এইটো হ'ল তোমাৰ ষ্ট্ৰেছ টেষ্টিঙৰ কেছ আছিলে ষ্ট্ৰেছ টেষ্টিঙৰ কেছ আছিলে তোমালোকে দেখিলা দুটাৰ মাজৰ যিটো ৰিলেশ্যনটো চ' আৰু আমি ইম্পৰ্টেণ্ট এটা মানে কনক্লুজন পালোগৈ কনফাইনমেণ্ট অফ এ ৱেভ লিডছ টু এ কোৱাণ্টাইজেশ্যন ঠিক আছে চ' এইটোৱে হ'ল কোৱাণ্টাইজেশ্যন ডিস্ক্ৰিটাইজেশ্যন তোমালোকে অফুন মানে এতিয়া পাইছে পাই যাবা বৰম এটমিক মডেল পঢ়োঁতে মানে কোৱাণ্টাইজেশ্যন ৱৰ্ডটো পাবা এংগুলাৰ মোমেণ্টাম কোৱাণ্টাইজেশ্যন কিবা কিবি সেইটো বেলেগ একো নহয় কোৱাণ্টাইজেশ্যন মানে তোমালোকে ধৰি ল'বা ভাগ ভাগ মানে পাৰ্টিকুলাৰ কিছুমানে মানে ৰেষ্ট্ৰিকশ্যন দি দিয়ে তোমালোকৰ
কোনোবা এটা কোৱান্টিটিক মানে ৰেষ্ট্ৰিকশ্যন দিয়ে, তোমালোকে নহয় এইখিনি এইকেইটা ভেলুহে তোমালোকে ল'ব লাগিব, মানে হেৰি হ'ব লাগিব, বেলেগ তোমালোকৰ ভেলু নহ'ব, ডিস্ক্ৰিটাইজেশ্যন মানে তোমালোকৰ ইণ্টাৰমিডিয়েট তোমালোকৰ ভেলুক মানে একো ল'ব নোৱাৰা, এইটোখিনি ল'ব পাৰা ডিস্ক্ৰিটাইজেশ্যন, কোৱাণ্টাইজেশ্যন মিনচ ডিস্ক্ৰিটাইজেশ্যন, লাগিলে তোমাৰ সেইটো এংগুলাৰ মোমেণ্টাম কোৱাণ্টাইজেশ্যনে হওক বা ৱেভলেংথ কোৱাণ্টাইজেশ্যন হওক বা এনাৰ্জি কোৱাণ্টাইজেশ্যন হওক, দেট ডাজণ্ট মেটাৰ, কোৱাণ্টাইজেশ্যন মিনচ মানে ডিস্ক্ৰিটাইজেশ্যন এনেকুৱা, ঠিক আছে? যদি যি মানে ডিস্ক্ৰিট আৰু এনটো থাকিলে তোমালোকে গম পাই যাবা যে এনটো যেতিয়া থাকিব প্ৰায় মানে সেইবোৰ কোৱাণ্টাম নাম্বাৰটো জেনেৰেলি এনেৰে ডিনোট কৰা হয়, চ' এন থাকিলে গম পাই যাব মানে সেই কোৱাণ্টিটিটো কোৱাণ্টাইজ হৈ আছে, ঠিক আছে? আমি নেক্সট ক্লাছত আমি বৌ এটমিক মডেলখিনি মানে সেই কোৱাণ্টাইজেশ্যন হিচাপে কেনেকৈ আমি চাম। আজিলৈ ক্লাছ ইমানতে সামৰিছোঁ।